পথিকৰ উদ্যোগত তৃতীয় ধঁপাত বিৰোধী সজাগতাৰ খোজ। হেৰা, একেৰাহে কিনো মোবাইলটো টিপি থাকাহে, পেপাৰত ইমান ধুনীয়া এডভাৰটাইজ এটা আহিছে, ব'লাচোন বাহিৰতে চাওঁ। আহা হেৰা, পথিকে বৰ ভাল কাম কৰিছে জানা, ধঁপাতৰ বিৰুদ্ধে যুঁজ দি আহিছে। ধঁপাতৰ পৰা যকৃত, হাওঁফাওঁ, হৃদ, ৰক্তচাপ আৰু কৰ্কট কেঞ্চাৰ ৰাইট, সেইবোৰৰ পৰা ভয়ানক ৰোগ হয়। তৃতীয় ধপাত বিৰোধী সজাগতাৰ খোজ, থাৰ্ড এণ্টিডেবেকো ৱাকাথন, পথিকে পাতিছে। নেহেৰু ষ্টেডিয়ামত ৰাতিপুৱা 7 বজাত, আমি 6:30 বজাতে যাম, আপোনালোকো আহিব।